কব? মোৰ নাম মামনি হাস্তা। অঁ, ঘৰ ৰাজগড় কেনগুৰি। পেলভিক আছিলে 5 বছৰমান, আৰু এতিয়া আৰাম পাইছোঁ। সেই আৰু দান দিছোঁ পেলটো। 5 বছৰ পেটৰ বিষ? অঁ। আৰু কিমান দিন আহি ভাল পালে? তিনিবাৰ আহিলোঁ। তিনিবাৰ আহি ভাল? অঁ, লগত প্ৰাৰ্থনা দিলোঁ আৰু এতিয়া আৰাম পালোঁ। অঁ, এতিয়া কি ফেন দান দিছে? সবক মোৰ ফালৰ পৰা নমস্কাৰ আৰু গুৰুকো নমস্কাৰ। এইজনী মোৰ জীয়ৰী, মোৰ ছোৱালী। বহুত বছৰ পেট বিষত ভুগি আছিলে। ভুগাৰ পিছত মই ডাক্তৰ বহুতবাৰ কৰিলোঁ, নোৱাৰিলোঁ। লাষ্টত ইয়াত খবৰ পালোঁ যে ইয়াত তেনেকৈ লঘোণ পাত দিলে ৰোগী সুস্থ হৈ গ'লে কাৰণে মই ইয়াক পঠিয়ালোঁ ইয়াত। আৰু ৰোগ ভাল হ'লে মোৰ অন্তৰত এটা ভাৱ আছিলে ইয়াত ফেন এটা দান দিম বুলি। সেইকাৰণে মই আজি মোৰ ছোৱালীও ভাল পালে আৰু ফেনটো মই ৰাইজৰ আগত যীশুৰ নামত মই দান দিছোঁ। সকলোৱে হাতিলে প্ৰেজ জলক।